মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইচ একেণ্ড ইয়েৰ ইকনমিক্সৰ পাৰ্ট এৰ পৰা নম্বৰ থাকিব চল্লিছ নম্বৰ আৰু পাৰ্ট বিৰ পৰা নম্বৰ থাকিব চল্লিছ মুঠ আশী নম্বৰৰ পৰীক্ষা দিব লাগিব আশীৰ ভিত্তত অতি কমেও চৌব্বিছ নম্বৰ পালেহে তোমালোকক পাছ বুলি গণ্য কৰা হ'ব আৰু প্ৰজেক্টটো থাকিব বিছ নম্বৰ আৰু বিশ্ব ভিত্তত অতি কমেও আঠ নম্বৰ পাব লাগিব পাৰ্ট এ আৰু পাৰ্ট বিৰ আলোচনা মই ইতিমধ্যে সমাপ্ত কৰিছোঁ যদিও তোমালোকৰ অসুবিধাৰ কথা বিবেচনা কৰি মই পুনৰ আলোচনা কৰাৰ আগবাঢ়িছোঁ ছাত্ৰ ছাত্ৰীসকল পাৰ্ট এত পাঁচটা চেপ্টাৰ আছে তাৰে প্ৰথম চেপ্তাৰৰ নাম আছিল জাতীয় আয় আজি মই তোমালোকৰ মাজত জাতীয় আয় নামৰ চেপ্তাৰটোৰ মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্নৰ উত্তৰসমূহ আলোচনা কৰাৰ বাবে চেষ্টা কৰিম সমষ্টিবাদী অৰ্থ বিজ্ঞান বা সামগ্ৰিক অৰ্থ বিজ্ঞান বুলিলে কি বুজা যে অৰ্থনীতিৰ বিষয়বস্তুসমূহ যেতিয়া সামগ্ৰিকভাৱে আলোচনা কৰা হয় যেতিয়া একেলগে আলোচনা কৰা হয় তাক সমষ্টিবাদী অৰ্থ বিজ্ঞান বুলি কোৱা হয় যেনে জাতীয় আয় বৈদেশিক বিনিময় হাৰ আদি সমষ্টিবাদী অৰ্থ বিজ্ঞানৰ যিকোনো দুটা উদাহৰণ দিয়া নাইবা সমষ্টিবাদী অৰ্থ বিজ্ঞানৰ যিকোনো দুটা চলকৰ নাম উল্লেখ কৰা ছাত্ৰ ছাত্ৰীসকল সমষ্টিবাদী অৰ্থ বিজ্ঞানৰ চলক দুটাৰ নাম হ'ল এক নম্বৰ জাতীয় আয় দুই নম্বৰ বৈদেশিক বিনিময় হাৰ তিনি নম্বৰ মুদ্ৰাস্ফীতি আদি এখন অৰ্থনীতিত চাৰিটা খণ্ডৰ নাম উল্লেখ কৰা ছাত্ৰ ছাত্ৰীসকল অৰ্থনীতি এখনত চাৰিটা খণ্ড দেখিবলৈ পোৱা যায় এই খণ্ড চাৰিটা হ'ল এক নম্বৰ পৰিয়াল খণ্ড দুই নম্বৰ উদ্যোগ খণ্ড তিনি নম্বৰ চৰকাৰ চাৰি নম্বৰ বাহ্যিক খণ্ড মধ্যৱৰ্তী দ্ৰব্য আৰু চূড়ান্ত দ্ৰব্যৰ পাৰ্থক্য উল্লেখ কৰা মষ্ট ইম্পৰ্টেণ্ট ফৰ ইয়'ৰ এক্সাম যাৰ সহায়ত অন্য সামগ্ৰী উৎপাদন কৰা হয় তাক মধ্যৱৰ্তী দ্ৰব্য বুলি কোৱা হয় আনহাতে টিম ব্যৱহাৰৰ বাবে আমি উপযোগী কৰি তুলিব পাৰি সেইবোৰক চূড়ান্ত দ্ৰব্য বুলি কোৱা হয় মধ্যৱৰ্তী দ্ৰব্যসমূহ বিভিন্ন উৎপাদন প্ৰক্ৰিয়াৰ মাজেদি পাৰ হৈ যাব লাগে যদিও চূড়ান্ত দ্ৰব্যসমূহ কোনো প্ৰক্ৰিয়াৰ মাজেদি পাৰ হৈ যাব নালাগে মধ্যৱৰ্তী দ্ৰব্য উৎপাদন প্ৰক্ৰিয়াত শেষ হৈ যায় কিন্তু চূড়ান্ত দ্ৰব্য উৎপাদন প্ৰক্ৰিয়াত শেষ হৈ নাযায় মধ্যৱৰ্তী দ্ৰব্যৰ উদাহৰণ হ'ল কেঁচা মাল আনহাতে চূড়ান্ত দ্ৰব্যৰ উদাহৰণ হ'ল বিভিন্ন প্ৰকাৰৰ খাদ্য মেচিন আদি ছাত্ৰ ছাত্ৰীসকল আহ এতিয়া ভালদৰে বুজি লোৱাৰ বাবে চেষ্টা কৰা গতিকে ছাত্ৰ ছাত্ৰীসকল আলোচনাৰ পৰা আমি কি গম পালোঁ আলোচনাৰ পৰা আমি এয়ে গম পালোঁ যে কিছুমান দ্ৰব্য আছে যিবোৰ বিভিন্ন প্ৰক্ৰিয়াৰ মাজেৰে পাৰ হৈ হৈ অন্য সামগ্ৰী উৎপাদনত সহায় কৰে সেইবোৰক কোৱা হয় মধ্যৱৰ্তী দ্ৰব্য অৰ্থাৎ মধ্যৱৰ্তী দ্ৰব্য কাক কয় যাৰ সহায়ত অন্য সামগ্ৰী উৎপাদন কৰিব পৰা যায় সেইবোৰক মধ্যৱৰ্তী দ্ৰব্য বুলি কোৱা হয় আনহাতে মধ্যৱৰ্তী দ্ৰব্যৰ সহায়ত যি সামগ্ৰী উৎপাদন কৰা হয় নাইবা যাক অন্তিম দ্ৰব্য হিচাপে ব্যৱহাৰ কৰিব পাৰি তাক চূড়ান্ত দ্ৰব্য বুলি কোৱা হয় ছাত্ৰ ছাত্ৰীসকল মধ্যৱৰ্তী দ্ৰব্যসমূহ বিভিন্ন প্ৰচেছৰ মাজেদি পাৰ হৈ যায় কিন্তু চূড়ান্ত দ্ৰব্যসমূহ আৰু প্ৰচেছৰ মাজেদি পাৰ হৈ যাব নালাগে মধ্যৱৰ্তী দ্ৰব্যসমূহ বিভিন্ন প্ৰচেছৰ মাজেদি পাৰ হৈ হৈ শেষ হৈ যায় কিন্তু চূড়ান্ত দ্ৰব্যসমূহ প্ৰক্ৰিয়াত শেষ হৈ নাযায় যেনে যেতিয়া বাঁহৰ পৰা তোমালোকে কাগজ বনাবা কাগজ উৎপাদন কৰিবা তেতিয়া বাঁহ বিভিন্ন প্ৰচেছৰ মাজেদি গৈ গৈ বাঁহ শেষ হৈ যায় আৰু বাঁহ শেষ হৈ হৈ কি হয় কাগজলৈ ৰূপান্তৰিত হয় গতিকে তোমালোকে একেবাৰে স্মুকৈ মনত ৰাখিবা যিবোৰ সামগ্ৰী বিভিন্ন প্ৰচেছৰ মাজেদি পাৰ হৈ হৈ অন্য সামগ্ৰী উৎপাদন কৰে তাকে কোৱা হয় মধ্যৱৰ্তী দ্ৰব্য আৰু যাক অন্তিম দ্ৰব্য হিচাপে ব্যৱহাৰ কৰা হয় তাক কোৱা হয় চূড়ান্ত দ্ৰব্যান্ত বা অন্তিম দ্ৰব্যসমূহক কি কি ভাগত ভাগ কৰিব পাৰি উত্তৰ চূড়ান্ত বা অন্তিম দ্ৰব্যক আমি প্ৰধানকৈ দুটা ভাগত ভাগ কৰিব পাৰি এটা হ'ল উপভোগ্য দ্ৰব্য আনটো হ'ল মূলধনী দ্ৰব্য উপভোগ্য দ্ৰব্যৰ মূলধনী দ্ৰব্যৰ প্ৰধান পাৰ্থক্যসমূহ উল্লেখ কৰা উপভোগ্য আৰু মূলধনী দ্ৰব্যৰ পাৰ্থক্য সম্পৰ্কে তলচমুকৈ আলোচনা কৰা হ'ল যিবোৰ সামগ্ৰীৰ সহায়ত অভাৱ পূৰণ কৰিব পাৰি সেইবোৰক উপভোগ্য সামগ্ৰী বুলি কোৱা হয় আনহাতে যাৰ সহায়ত অন্য সামগ্ৰী উৎপাদন কৰিব পাৰি বা যিয়ে অন্য সামগ্ৰী উৎপাদনত সহায় কৰে তাক কোৱা হয় মূলধনী দ্ৰব্য উপভোগ্য দ্ৰব্যৰ জীৱনকাল খন্তেকীয়া আনহাতে মূলধনী দ্ৰব্যৰ জীৱনকাল খন্তেকীয়া নহয় দীঘলীয়া উপভোগ্য দ্ৰব্যৰ ক্ষেত্ৰত মেৰামতি ব্যয় বা অৱক্ষয় বা শৰণ ভৱনৰ ব্যয় নাথাকিবও পাৰে কিন্তু মূলধনী দ্ৰব্যৰ ক্ষেত্ৰত শৰণ ভগন বা অৱক্ষয় দেখিবলৈ পোৱা যায় উপভোগ্য দ্ৰব্যৰ উদাহৰণ হ'ল বিভিন্ন প্ৰকাৰ খাদ্য বস্ত্ৰ আদি মূলধনী দ্ৰব্যৰ উদাহৰণ হ'ল মেচিন যন্ত্ৰ পাতি আদি ছাত্ৰ ছাত্ৰীসকলে এই উদাহৰণৰ সহায়ত তোমালোকে বুজি লোৱাৰ চেষ্টা কৰা বিভিন্ন প্ৰকাৰৰ খাদ্য বস্ত্ৰ আদিৰ সহায়ত আমি অভাৱ পূৰণ কৰিব পাৰি এইবোৰক আমি উপভোগ কৰিব পাৰি সেইকাৰণে ইয়াক কোৱা হয় উপভোগ্য দ্ৰব্য আৰু মেচিন যন্ত্ৰপাতি আদিৰ সহায়ত অন্য সামগ্ৰী উৎপাদন কৰিব পাৰি এইবোৰক কোৱা হয় মূলধনী দ্ৰব্য এই খাদ্য বস্ত্ৰ আদি খাদ্য বস্ত্ৰ আদিৰ জীৱনকালখন টেকীয়া অৰ্থাৎ অতি সোনকালে এইবোৰ নষ্ট হৈ যাব পাৰে এইবোৰৰ ক্ষেত্ৰত কোনো অৱক্ষয় তেনেকুৱা নাথাকে কিন্তু মেচিন যন্ত্ৰ পাতি জীৱনকাল খন্তেকীয়া নহয় বহুদিনলৈ নষ্ট নোহোৱাকৈ ৰাখিব পাৰি আৰু এইবোৰ যদি নষ্ট হয় তেনেহ'লে এইবোৰ অনুপযোগীৰ পৰা উপযোগী কৰি তুলিব পাৰি অৰ্থাৎ অৱক্ষয় বা শৰণ ভগনৰ ব্যয় থাকে নেক্সট প্ৰশ্ন উপভোগ্য দ্ৰব্য কেইপ্ৰকাৰ আৰু কি উত্তৰ উপভোগ্য দ্ৰব্য প্ৰদানকৈ দুই প্ৰকাৰ স্থায়ী উপভোগ্য দ্ৰব্য আৰু অস্থায়ী উপভোগ্য দ্ৰব্য অস্থায়ী উপভোগ্য দ্ৰব্য আৰু স্থায়ী উপভোগ্য দ্ৰব্যৰ প্ৰধান পাৰ্থক্যসমূহ উল্লেখ কৰা উত্তৰ যিবোৰ উপভোগ্য দ্ৰব্য সোনকালে শেষ হৈ যায় সেইবোৰক অস্থায়ী উপভোগ্য দ্ৰব্য বুলি কোৱা হয় আনহাতে যিবোৰ উপভোগ্য দ্ৰব্য সোনকালে শেষ হৈ নাযায় সেইবোৰক স্থায়ী উপভোগ্য দ্ৰব্য বুলি কোৱা হয় অস্থায়ী উপভোগ্য দ্ৰব্যৰ জীৱনকাল খন্তেকীয়া অৰ্থাৎ এইবোৰ সামগ্ৰী অতি সহজে নষ্ট হৈ যাব পাৰে কিন্তু স্থায়ী উপভোগ্য সামগ্ৰীৰ ক্ষেত্ৰত জীৱনকাল খন্তেকীয়া নহয় জীৱনকাল দীঘলীয়া অৰ্থাৎ এনেবোৰ সামগ্ৰী অতি সহজে নষ্ট হৈ নাযায় তিনি নম্বৰ অস্থায়ী উপভোগ্য দ্ৰব্যৰ ক্ষেত্ৰত শৰণ ভগনৰ ব্যয় নাথাকে অৰ্থাৎ এইবোৰৰ ক্ষেত্ৰত কোনো অৱক্ষয় তেনেকুৱা নাথাকে কিন্তু স্থায়ী উপভোগ্য সামগ্ৰীৰ ক্ষেত্ৰত শৰণ ভগনৰ ব্যয় থাকে অৰ্থাৎ এনেবোৰ সামগ্ৰী যদি কিবা কাৰণত নষ্ট হৈ যায় অনুপযোগী হৈ উঠে সেইবোৰক আমি উপযোগী কৰি তুলিব পাৰি চাৰি নম্বৰ অস্থায়ী উপভোগ্য সামগ্ৰীৰ উদাহৰণ হ'ল বিভিন্ন প্ৰকাৰৰ খাদ্য ছাত্ৰ ছাত্ৰীসকল আমি বিভিন্ন প্ৰকাৰৰ খাদ্য আমি ব্যৱহাৰ কৰোঁ এইবোৰ হ'ল অস্থায়ী উপভোগ্য দ্ৰব্য কাৰণ এইবোৰ সামগ্ৰী অতি সহজে নষ্ট হৈ যাব পাৰে এইবোৰৰ জীৱনকাল খন্তেকীয়া দীঘলীয়া নহয় আনহাতে আমাৰ ঘৰত থকা ৰেডিঅ' আমাৰ ঘৰত থকা মোবাইল টিভি আদি হ'ল স্থায়ী উপভোগ্য সামগ্ৰী কাৰণ এইবোৰ সহজে নষ্ট হৈ নাযায় এইবোৰৰ দীঘলীয়া জীৱনকাল